শ্ৰোতাবন্ধু নমস্কাৰ আগবঢ়োৱা হৈছে এখনি গীতি আলক্ষ জ্যোতিৰে জ্যোতি আলক্ষ ৰচনা নলিনীবালা হাজৰিকাৰ আৰু প্ৰযোজনা খুৰশিদ আহমেদৰ সুন্দৰে যে আজি ফুলাৰ মন্ত্ৰ অহুৰাত্ৰি মাতে সেয়ে আজি ইমান ফুল প্ৰভাতে প্ৰভাতে সুন্দৰৰ অলৌকিক মহিমাৰে যাৰ অন্তৰ আছিল ধৌত বিধৌত ৰূপৰ জ্যোতিৰ তন্দ্ৰালু দোনয়নে যি ৰুঢ় বাস্তৱৰ বুকুৰ পৰাও মৌ ৰস বুটলি বিলাইছিল ফুল ফুলাৰ মন্ত্ৰৰ বিমুগ্ধাৰে নিমাতীৰ মাত ফুটাবলৈ যি সেউজী সেউজী ধুনীয়া ধৰণে অনুপম সপোন দেখিছিল সেয়াই আছিল জ্যোতি প্ৰভাতী পক্ষীৰ কলৰৱে যি পুৱতি নিশা জগাই তুলিছিল কলাঘুমতিত আছন্ন হৈ থকা অসম মাতৃক যিজনা সাধক শিল্পীয়ে বিশ্বৰ প্ৰতি ঘৰে ঘৰে হাঁহিফুল ফুলোৱাৰ সপোন দেখিছিল যাৰ আজন্ম সাধনাত অসমীয়াইৰ কৃষ্টি সংস্কৃতিৰ সোণৰ কলচী জিলিকি উঠিছিল সেয়া আছিল আই অসমীৰ অমৃত সন্তান স্বদেশপ্ৰেমী জ্যোতি हो भे रे फुल फुनु आले कुलात हो भेरो डाली रे फूल फल तेंदुरिया कुनु वाले खोय सर पथार कुलात हो भेरो डाली रे फूल फल तेंदुरिया ডিব্ৰু জিলাৰ মদাৰখাট মৌজাত তামুলবাৰী চাহ বাগিচাত ঊনৈছশ তিনি চনৰ সোতৰ জুন তাৰিখে জ্যোতিয়ে জন্মগ্ৰহণ কৰিছিল শিৱসাগৰৰ বলিয়াঘাটৰ জগন্নাথ তিৰুকাকতিৰ ঘৰৰ কিৰণময়ী মাতৃদেৱীৰ কলাত ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ পিতৃদেৱৰ নাম আছিল পৰমানন্দ আগৰৱালা ঊনবিংশ শতাব্দীৰ আগভাগতে ৰাজস্থানৰ পৰা অসমলৈ আহি অসমত থিতাপীলৈ অসমীয়া সাহিত্য সংস্কৃতিৰ পৃষ্ঠপোষকতা কৰিছিল পিছত সেই যত্নতে গইনালৈ সেই সাহিত্য সংস্কৃতিয়ে একোলা দুকুলাকৈ বাঢ়ি অহা তেওঁলোকৰ উত্তৰ পুৰুষ জ্যোতিৰ দিনতে চৰম সীমাত উপনীত হৈছিল সৃজনীশীল মনোভাৱেৰে নৱ নৱ উন্মেষেৰে প্ৰতিক্ষেত্ৰত নিত্য নতুন চিন্তাধাৰাৰ প্ৰকাশেৰে জ্যোতিয়ে সকলোৰে মন জয় কৰিবলৈ সক্ষম হৈছিল জোনাকীৰ কাৰেঙত বৰাগী ভাৱত what i কৈশোৰৰ আৱৰণ নৌ মাৰ যাওঁতেই মাথো চৈধ্য বছৰ বয়সতে জ্যোতিয়ে ৰচনা কৰিছিল নাটক সোণিত কুঁৱৰী উল্লেখযোগ্য যে ঊনৈছশ চৌৱন্ন চনৰ সৰ্বভাৰতীয় নাটক প্ৰতিযোগিতাত প্ৰথম স্থান অধিকাৰ কৰি ভাৰতৰ অন্যতম লোকনাট্যকাৰ বুলি জ্যোতিয়ে স্বীকৃতি লাভ কৰে এই সোণিত কুঁৱৰীয়ে জনসাধাৰণৰ সুন্দৰৰ অলৌকিক বোধ শক্তিৰ বুকুলৈ টানি অনাৰ প্ৰচেষ্টা সঁচাই কেনে জীৱন্ত আকুল পিয়া খুলে সপোনৰ হাঁহিবি চায় সপোনৰ আহিবি চায় সপোনৰ কোঁৱৰে আহো দিয়ানিলে মতলীয়া খুব

বাতৰি সপোনত মিলে আছিল সকিবা তেচায়কৰ বাতৰি সপোনত মিলিলে আছিল সকিবা তেচায় ফুণৰ বতাহে গাতে ছাটিমাৰে ফুণৰ বতাহে গাতে ছাটিমাৰে ছী মাৰি যায়ো কাদ ছী মাৰি যায় আমাৰে খিয়াই আখুলে পুনৰ আহি পিছাই শোণিত কুঁৱৰী নাটক কাশী বিশ্ববিদ্যালয়ৰ স্নাতক আৰু গুৱাহাটী বিশ্ববিদ্যালয়ৰ স্নাতকোত্তৰ মহলাৰ পাঠ্যক্ৰম হিচাপেও অন্তৰ্ভুক্ত হয় সেইদৰে কাৰেঙৰ লিগিৰি লভিতা ইত্যাদি জ্যোতিৰ সৰ্বশ্ৰেষ্ঠ নাটক ৰূপালীন নাটকৰ নামেৰেই শ্বিলঙৰ সাংস্কৃতিক সন্থাৰ নামকৰণো কৰা হয় নিমাতী কইনা সোণপখিলী শিশু উপযোগী গীতি নাট জ্যোতি ৰামায়ণো অকনিহঁতৰ বাবে প্ৰস্তুত কৰা অভিজ্ঞ প্ৰচেষ্টাৰেই ফল মনৰ হেঁপাহ প্ৰকাশৰ স্বাক্ষৰ হিচাপে অবিনাশী কালৰ বুকুত ৰৈ গল জয়মতী সুন্দৰ কোঁৱৰ মানৰ দিনৰ অগ্নিসূৰ প্ৰাকৃতিক দৃশ্যৰ চলন্ত গতিৰ লগত কেইবাখনো স্কুল সলাব লগা হোৱাৰ পাছত তেজপুৰ হাইস্কুলৰ পৰা মেট্ৰিক পৰীক্ষাত উত্তীৰ্ণ হৈয়েই ঊনৈছশ একৈছ চনত ভাৰতৰ অসহযোগ আন্দোলনত যোগ দিয়ে জ্যোতিয়ে ঊনৈছশ একৈছ চনত ভাৰতৰ অসহযোগ আন্দোলনত যোগদান কৰাৰ মাজতে বিদেশত শিক্ষা গ্ৰহণৰ সময়তো জ্যোতিৰ বিপ্লৱী মনে স্বদেশৰ মুক্তিৰ বাবে হাহাকাৰ কৰি উঠিছিল শুগা ভি খানি গুড়া পি গালতে োজ পুৰুষ জ্যোতি আছিল মনে প্ৰাণে স্বাধীনতা আন্দোলনৰ বিপ্লৱী বীৰ যি বহুমুখী প্ৰতিভাৰে জনসাধাৰণক জগাই তুলিছিল কলিজাৰ তপত তেজৰ সোঁত পোৱাই ৰাইজক কৰি তুলিছিল বিপ্লৱী সৃজনীশীল মনোভাৱেৰে নৱ নৱ উন্মেষেৰে প্ৰতি ক্ষেত্ৰত নিত্য নতুন চিন্তাধাৰাৰ প্ৰকাশেৰে জ্যোতিয়ে সকলোৰে মন জয় কৰিবলৈ সক্ষম হৈছিল সোণৰ চামুচ নহ'লেও ৰূপৰ চামুচ মুখত লৈ জ্যোতিয়ে জন্মগ্ৰহণ কৰা বুলিলে হয়তো ধন দৌলটোৰ মাজত ডাঙৰ দীঘল হৈ ভোলাগুৰি চাহ বাগিচাৰ দায়িত্বত নিজে থকা সময়তো জ্যোতিয়ে জীৱনক উপভোগৰ সামগ্ৰী হিচাপে নললে বনোৱাসকলে প্ৰাপ্য দাবী কেনেকৈ কৰিব পাৰি তাৰেই শিকনি দিছিল আৰু নিজেই ব্যস্ত হৈ পৰিছিল অস্থায়ী চিত্ৰবন ষ্টুডিঅ' পাতি জয়মতী কথাছবিৰ নিৰ্মাণ কাৰ্যত ঊনৈছশ চৌত্ৰিছ চনত জয়মতীয়ে মুক্তি লাভ কৰিছিল এয়া শুনক জয়মতী কথাছবিৰ এটি গীত সতীয়ে সৃষ্টি নকৰিছিল কি সেই সময়ৰ গল্পলেখক হিচাপেও জ্যোতিৰ সুখ্যাতি আছিল অপৰিসীয়ে তেখেতৰ গল্পৰাজিৰ ভিতৰত সতীৰ সোঁৱৰণি সুন্তৰা বগীতৰা যুঁজাৰু মুকুতা সাউদ ৰূপহী খুন্তিৰ অভিযান ৰত্নতাত্বিকৰ কলাঘুমতি আদি বহুতো গল্পই স্থান পাইছিল অসমৰ বিখ্যাত আলোচনী বাঁহীত সাৰ্বজনীনতাৰ সমৃদ্ধিৰে ধৌত বিধৌত তেখেতৰ লিখনীয়ে গীত হৈ তেতিয়াই প্ৰাণ টানি ধৰে যেতিয়া সহজ সৰল গাঁওবাসীৰ মাজত তেখেতৰ মনে বিচাৰি পায় প্ৰশান্তিৰ নীৰ কল্পনাপ্ৰৱণ জ্যোতিৰ কল্পনাৰ প্ৰকৃতিয়ে দিগন্তৰ সীমা ভাঙি উন্মুক্ত মনেৰে বিচৰণ কৰিছিল সীমাৰ পৰা অসীমৰ বিকুত প্ৰাণত যে কিমান উদ্যম কিমান হেঁপাহ কিমান আশা এই যেন কিবা এটা লিখনিৰে প্ৰকাশ কৰিব এই যেন কিবা এটা তুলিকাৰে ৰূপ দিব এই যেন কিবা এটা কিবা এটা সমাজক নিদিলেই นี่ฝันตา সমাজ সংগঠনৰ কামত পৰিশ্ৰম কৰি কৰি দৈহিকভাৱে ভাগি পৰিছিল জ্যোতি নাভাগিছিল কিন্তু তেখেতৰ মনৰ উদ্যম সৃজনশীল মনৰ তাৰণাত থাকিব নোৱাৰি লিখিছিল উপন্যাস আমাৰ গাঁও প্ৰবন্ধ শিল্পীৰ পৃথিৱী নতুন দিনৰ কৃষ্টি নতুনৰ পূজা ভাবিকালৰ সংস্কৃতি ইত্যাদি কেইবাজনো মহানপুৰুষৰ জীৱনী লিখি আন্ধাৰ সমাজক আদৰ্শ দেখুৱাই পোহৰৰ পথলৈ আগবঢ়াই অনাৰ লগতে নিজৰো মনৰ অদম্য হেঁপাহক লিখনিৰে ৰূপ দিছিল উদাহৰণস্বৰূপে চন্দ্ৰকুমাৰ আগৰৱালা মহাত্মা গান্ধীৰ জীৱন সোঁৱৰণ আগৰৱালা হৰিবিলাস বংশৰ বুৰঞ্জী ইত্যাদি জীৱনীপুথিও তেখেতে ৰচনা কৰিছিল মুঠতে জ্যোতিৰ মন আছিল চিৰ সেউজৰ প্ৰতীক আর প্রাণ আছিল হিমালয়ের দরে উচ্চ তখন লেখনের শ্রেষ্ঠতম কবিতাঞ্জলির কাঞ্চনজঙ্ঘা কবিতাটি যেখর সু উচ্চ প্রাণরেই প্রতিচ্ছবি কাঞ্চনজঙ্ঘা তুষার শুভ্রশীর ময়ে অভ্রভেদেবীর মূর জতা ঝরি ঝরি নিজরি নিজরি বয়। নিগরি নিগরী অবিরল কল কল শৈলজা পয়োধরা পিয়ুষ কলিলা সুৰধ্বনী গংগা প্ৰায় দুশ নব্বৈটি গীতেৰে সমৃদ্ধ গীতৰ শৰাই জনসমাজলৈ আগবঢ়াই জ্যোতি পৰম তৃপ্তি লাভ কৰিছিল জ্যোতিপ্ৰসাদৰ ৰেকৰ্ডসমূহৰ ভিতৰত সুনীত কুঁৱৰীৰ প্ৰথম অসমীয়া ৰেকৰ্ড নাই অসমীয়া বোলছবিৰ ক্ষেত্ৰত তেখেতৰ অৱদান চিৰস্মৰণ তেখেতৰ জয়মতী প্ৰথম অসমীয়া কথাছবি ই ভাৰতৰ চতুৰ্থ সবাকচিত্ৰ ইন্দ্ৰমালতী দ্বিতীয় অসমীয়া বোলছবি ইয়াৰ উপৰি জ্যোতিয়ে পৃষ্ঠপোষকতা কৰা অসমৰ বিভিন্ন অনুষ্ঠানসমূহ হৈছে তেজপুৰৰ জোনাকী চিনেমা হল তেজপুৰ সংগীত বিদ্যালয় চিত্ৰলেখা মুভিটোন চিত্ৰবন ইত্যাদি স্বনামধন্য জ্যোতিৰ প্ৰতিভাৰ শেষ নাই অসমৰ প্ৰথম চলচ্চিত্ৰকাৰক কবি সাহিত্যিক গীতিকাৰ ঔপন্যাসিক আৰু দেশপ্ৰেমিক ৰূপে নিজকে নিজৰ পৰিচয় দিবলৈ সক্ষম হৈছিল জ্যোতিয়ে ৰূপৰ পূজাৰী ৰূপকোঁৱৰ জ্যোতি অসুখীয়া অৱস্থাৰে জ্যোতিয়ে কেইবাবাৰো কাৰাবাস খাটিব লগা হৈছিল অসমৰ বিভিন্ন অঞ্চলত স্বাধীনতা সংগ্ৰাম সংগঠনৰ কামত ব্যস্ত হৈ থাকোতেই তেওঁৰ মন সুন্দৰৰ ৰাজ্যতেই বিচৰণ কৰি ফুৰিছিল সুন্দৰৰ সাধনাৰ মাজেদি বিচাৰি পাইছিল চিৰ সুন্দৰৰ প্ৰতীক ভগৱান শ্ৰীকৃষ্ণক বন্ধুৰূপে সখাৰূপে তেখেত যেন বিলীন হৈ যাবলৈ বিচাৰিছিল সেই পৰম পুৰুষৰ সান্নিধ্য স্বাধীনতা সংগ্ৰামত কাৰাগাৰৰ চাৰিবেৰ মাজত নিজকে আৱদ্ধ ৰাখিও সুৰকাৰ গীতিকাৰ জ্যোতিয়ে নিজকে শিল্পীৰূপে জীয়াই ৰাখিব পাৰিছিল পাৰিছিল তেখেতৰ প্ৰতিভাক অক্ষয় অব্যয় কৰি তুলিব তুমি আজি বিৰাজিচা অসমৰ ধূলিবালি অসমৰ আকাশবায়ুত চিৰস্মৰণীয় হৈ সেই জ্যোতি প্ৰণামতমাক জ্বলাই আহিলি কত থাকি জ্বলাই আহিল আপোনাৰে আনন্দতে নিজেই হাঁহিলি নিজৰে তই চকু পানী নিজে মতিলি নিজৰে তই চকু পানী নিজে মতিলি মোৰ মনৰে তই শিল্পী মোৰ প্ৰাণৰে শিল্পী মোৰ গানৰে শিল্পী মোৰ মনৰে তই শিল্পী মোৰ প্ৰাণৰে শিল্পী মোৰ গানৰে সুৰৰে ছবিৰে সুৰৰে ছবিৰে ৰূপৰে তই জুই জ্বলালি নিত্য নতুন গবীৰে ৰূপৰে তই জুই জ্বলালি নিত্য নতুন গভীৰে নাকি তোর যুগ যুগরে রবি রে নাকি তোর যুগ যুগরে রবি রে তয় জুই জ্বলালি নিপ্ত নতুন ববি পরে তই তয় জুই জ্বলালি নিপ্ত নতুন শ্ৰোতাসকলে ইমান পৰে নলিনীবালা হাজৰিকাৰ ৰচিত গীতিয়াল্য জ্যোতিৰ জ্যোতি শুনিলে বৰ্ণনাত আছিল খুৰশিদ আহমেদ আৰু দৰ্শনা বৰঠাকুৰ সম্পাদনা কৰিলে প্ৰিয়াক্ষী শৰ্মাই প্ৰযোজনা খুৰ্শিদ আহমেদৰ